নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। বিষাক্ত বতাহ, দিল্লীৰ আকাশ বতাহ এক প্ৰকাৰ বিষাক্ত হৈ পৰিছে। বতাহ বিষাক্ত, আকাশ ধোঁৱা বৰণীয়া। আজিৰ তাৰিখত দিল্লীত যদি আকাশ নীলা বুলি কোৱা হয় তেতিয়া সেয়া ভুল কৰা হ'ব, অৰ্থাৎ যথাৰ্থত দিল্লীৰ আকাশ ধোঁৱা বৰণীয়ালৈ পৰিণত হৈছে। ইয়াৰ কাৰণ হৈছে প্ৰদূষণ। আৰু অতি সম্প্ৰতি গুৱাহাটীতো প্ৰদূষণৰ কৰালগ্ৰাসে আগুৰি ধৰিছে। বিশেষকৈ গুৱাহাটীত যোৱা 24 ঘণ্টাত যোৱা সোমবাৰে যি প্ৰদূষণৰ মাত্ৰা, সেই প্ৰদূষণৰ মাত্ৰা এক প্ৰকাৰ চিন্তনীয়ৰ যি কেটেগৰী, সেই কেটেগৰীত প্ৰৱেশ কৰিছে। ইয়াৰ বহুকেইটা কাৰণ আছে, আৰু যদি উচিত সময়ত আমি পদক্ষেপ গ্ৰহণ নকৰোঁ দিল্লীৰ সদৃশ গুৱাহাটীতো ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে। দিল্লীৰ প্ৰদূষণৰ কাৰকসমূহ আৰু গুৱাহাটীৰ প্ৰদূষণৰ কাৰকসমূহ পৃথক। গুৱাহাটীত যি নিৰাময়ৰ ব্যৱস্থা, নিৰাময় কৰিবলৈ, প্ৰদূষণ নিয়ন্ত্ৰণ কৰিবলৈ যি প্ৰক্ৰিয়া হাতত ল'ব লাগিব, সেয়া দিল্লীত লোৱা প্ৰক্ৰিয়াতকৈ পৃথক হ'ব। দিল্লীৰ যদি প্ৰদূষণৰ কথা ক'বলৈ যোৱা যায়, প্ৰদূষণ বায়ুৰ যি সূচাংক মেজাৰ কৰা হয় বা বায়ুমান সূচাংকৰ যিখন তালিকা, সেই তালিকাখনক যিধৰণে বিভক্ত কৰা হয় সেই বিষয়ে যদি বিশ্লেষণ কৰা যায়, 0 to 50 মাপকৰ অৰ্থ হৈছে ভাল, 50 to 100 হৈছে মধ্যমীয়া, অৰ্থাৎ বায়ুৰ যি কোৱালিটি মানদণ্ড সেয়া মধ্যমীয়া। 100 to 50 যদি বায়ুমানৰ সূচাংক হয়, অৰ্থাৎ এয়াৰ কোৱালিটি ইনডেক্স হয়, তেতিয়া আনহেল্ডি, কিছু লোকৰ কাৰণে অস্বাস্থ্যকৰ। 150 to 200 ভিতৰত হ'লে অস্বাস্থ্যকৰ, 200 to 300 হ'লে অতিশয় অস্বাস্থ্যকৰ, আৰু 300 to 500 হ'লে বিপদজনক, হাজাৰ্ডাছ। দিল্লীৰ যি বায়ুমান সূচাংক আজিৰ তাৰিখতো 300 অতিক্ৰম কৰিছে, 450 to 450 অতিক্ৰম কৰিছিল। দিল্লীৰ যিমানবোৰ মেজাৰ কৰা মেচিন আছে, যিবোৰ যন্ত্ৰ আছে, যিবোৰ যন্ত্ৰই বায়ুমান সূচাংক ধৰি ৰাখে, বন্দী হয় য'ত বায়ুমান সূচাংক, সেই মেচিনবোৰত কালিলৈকে 450 to 450 স্পৰ্শ কৰিছিল। আজিৰ দিনটোতো বিভিন্ন তেনেধৰণৰ যন্ত্ৰত বায়ুমান সূচাংকত 400 to 300 অধিক হৈ আছে, অৰ্থাৎ দিল্লীৰ বতাহ আজিৰ তাৰিখতো বিপদজনক হৈ আছে। বিভিন্ন দিল্লীৰ কাৰকসমূহ আছে, সেই কাৰকসমূহ আলোচনা কৰিম। কিন্তু গুৱাহাটীৰ যদি কথা ক'বলৈ যোৱা যায়, গুৱাহাটীৰো কিন্তু যি পৰিস্থিতি, সেই পৰিস্থিতি ক্ৰমান্বয়ে চিন্তনীয় হৈ গৈ আছে। গুৱাহাটীত 4টা যন্ত্ৰ, প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে 4টা তেনেধৰণৰ বায়ুমান সূচাংক নিৰ্ধাৰণ কৰা যন্ত্ৰ স্থাপন কৰিছে 4 স্থানত। বামুনি মৈদাম, ৰেলৱে কলনী, পাণবজাৰ, বৰজাৰ আৰু IIT গুৱাহাটীত। বামুনি মৈদামত 254 অৰ্থটো হৈছে অস্বাস্থ্যকৰ, সকলোৰে কাৰণে অস্বাস্থ্যকৰ, আপোনাৰ কাৰণে অস্বাস্থ্যকৰ, মোৰ কাৰণে অস্বাস্থ্যকৰ। অনুৰূপ ধৰণে পাণবজাৰত 239, বৰজাৰত 228 আৰু IIT গুৱাহাটী মহানগৰৰ পৰা কিছু নিলগৰ হোৱাৰ কাৰণে IIT গুৱাহাটীত 207। গতিকে গোটেই 4টা স্থানতে 4টা যন্ত্ৰই যি নিৰ্ধাৰিত 4টা যন্ত্ৰত যি বন্দী হৈছে, ইয়াৰ সূচাংক, বায়ুমান সূচাংক গোটেইকেইটাতে অস্বাস্থ্যকৰ যি কেটেগৰী, সেই কেটেগৰীত বায়ুমান সূচাংক অন্তৰ্ভুক্ত হৈছে। গতিকে গুৱাহাটীৰ কাৰণে চিন্তনীয় বিষয়। কিন্তু মন কৰিবলগীয়া কথাটো হৈছে, বিশেষকৈ গুৱাহাটীত প্ৰদূষণৰ দুটা মূল কাৰণ হৈছে নিৰ্মীয়মান ঘৰসমূহ, নিৰ্মীয়মান অট্টালিকাসমূহ, আৰু দ্বিতীয়টো হৈছে পাহাৰ খনন কাৰ্য। আৰু দুয়োটা কাৰ্যতে ধূলিৰ লগতে ৰাসায়নিক পদাৰ্থ সামগ্ৰী বায়ুমণ্ডলত সোমাই পৰে, বায়ুমণ্ডলৰ অংশ হৈ পৰে আৰু প্ৰদূষণৰ মাত্ৰা বৃদ্ধি কৰে। বায়ুমান সূচাংকৰ যি সূচক, সেই সূচকক অস্বাস্থ্যকৰ শিতানলৈ বা বিপদজনক শিতানলৈ লৈ যায়। কিন্তু এই দুটা কাৰক যেতিয়া সক্ৰিয় হৈ থাকে, তেতিয়াও গুৱাহাটীৰ বায়ুমান সূচাংক প্ৰায় 150 হয়গৈ। কিন্তু এইবাৰ দীপাৱলীৰ পিছত বায়ুমান সূচাংকই 200 অতিক্ৰম কৰা পৰিলক্ষিত হ'ল। গতিকে প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ লোকসকলে, নাম প্ৰকাশন অনিচ্ছুক এজন ব্যক্তিয়ে আমাৰ সৈতে কথা বতৰা হোৱাত তেওঁ ক'ব বিচাৰে, ইয়াৰ অন্যতম কাৰণটো হৈছে দীপাৱলীত আমি ব্যৱহাৰ কৰা আতচবাজীসমূহ, আমি ফুটোৱা বোমাসমূহ। দীপাৱলী উদযাপন কৰিবলৈ যিবোৰ বোমা ফুটাইছিলোঁ, সেই বোমাবোৰে বহুকেইটা বিপদজনক, বহুকেইটা শৰীৰৰ কাৰণে বিপদজনক ৰাসায়নিক সামগ্ৰী বায়ুমণ্ডলত প্ৰৱেশ কৰোৱাত কাৰক হিচাপে কাম কৰে। গতিকে দীপাৱলীত ফুটোৱা বোমাবোৰ এই প্ৰদূষণৰ এক অন্যতম কাৰণ হ'ব পাৰে, যাৰ ফলস্বৰূপে যোৱা 24 ঘণ্টাত, বিশেষকৈ সোমবাৰৰ দিনটোত, গুৱাহাটীৰ বায়ুমান সূচাংকই 200 অতিক্ৰম কৰিছে। সেয়া গুৱাহাটীৰ কথা। আৰু যদি আমি এতিয়াও সচেতন নহওঁ বা প্ৰদূষণ নিয়ন্ত্ৰণৰ যিবোৰ ব্যৱস্থা, সেই ব্যৱস্থাসমূহ গ্ৰহণ নকৰোঁ, গুৱাহাটীত কিন্তু দিল্লী সদৃশ পৰিৱেশ হ'বলৈ বেছি দিন নালাগিব। দিল্লীত আমি এনে এক পৰিস্থিতিত আজি অৱতীৰ্ণ হৈছোঁ, উপস্থিত হৈছোঁগৈ, যি পৰিস্থিতিৰ পৰা আমি ঘূৰি আহিব নোৱাৰোঁ। পইণ্ট অফ নো ৰিটাৰ্ণত আমি দিল্লীৰ বেলিকা
উপস্থিত হৈছোগৈ গতিকে আমাৰ হাতত সমাধান যিবোৰ সূত্ৰ থাকিব সেই সমাধান সূত্ৰবোৰ ব্যৱহাৰ কৰি আমি পূৰ্বৰ অৱস্থালৈ আজিৰ পৰা 15 বছৰ আগৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰোঁ দিল্লীৰ যি অৱস্থা সেই অৱস্থাক আমি কিছু পৰিমাণে মিনিমাইজে কৰিব পাৰিম হ্ৰাস কৰিব পাৰিম নোহোৱা কৰি দিব নোৱাৰোঁ গতিকে এই অৱস্থা দিল্লীৰ হলগৈ গুৱাহাটীৰ যাতে এই অৱস্থা নহয় তাৰ কাৰণে ধ্যান দিব লাগিব আমি সকলোৱে কৰণীয় গুৱাহাটীবাসীৰো আছে কৰণীয় চৰকাৰো আছে অতি সম্প্ৰতি আদ্রতা বৃদ্ধি করবলে বা বায়ুমণ্ডলত থাকা ধূলিকণা বা অন্যান্য রাসায়নিক পদার্থসমূহক মাটিত পেলাবলে পানি ছটিবার ব্যবস্থা করা হয়েছে বিশেষ বিশেষ এখন যানেরে আপনাদের সাগর গুয়াহাটির রাজপথত সেই যানসমূহ দেখিছে স্প্রিঙ্কেল করা হয় পানি ছটুয়া হয় কিন্তু এই ব্যবস্থা কিমান ফলপ্রসূ হব সে সময় হব দিল্লিতে অনুরূপ তেনে ব্যবস্থা করা হয় কিন্তু কিছুমান পার্টিকুলেট ম্যাটার কিছুমান কণিকার যেটু সাইজ ইমানেই সরু পানি ছটিয়ালেও সেই কণিকাসমূহ মাতললৈ নাহে গতিকে কাৰণ সেই কণিকাসমূহ পানীৰ সংস্পৰ্শলৈ আহি পানীৰ টোপালটোৰ সৈতে তললৈ পৰি অহাৰ অৱকাশ নাই বিশেষকৈ 2.5 মাইক্ৰনৰ যিবোৰ কণিকা যিবোৰক পি এম 2.5 বুলি কোৱা হয় পাৰ্টিকুলেট মেটাৰ 2.5 বুলি কোৱা হয় আমাৰ যিডাল চুলি চুলিতকৈও সূক্ষ্ম বালিৰ এটা কণিকাতকৈও সূক্ষ্ম বায়ুমণ্ডলত আমি বোমা ফুটাই বা অন্যান্য মানৱ সৃষ্ট কারকর কারণে তেনে ধরনের ভয়ানক রাসায়নিক পদার্থসমূহ সূক্ষ্ম সূক্ষ্ম বালিতকেও সরু চুলিতকেও সূক্ষ্ম রাসায়নিক পদার্থসমূহ বায়ুমণ্ডলত এৰিছো আৰু যেতিয়া আমি উশাহ লৈছো আমিয়ে কিয় অন্য যি জীৱজন্তুৱে উশাহ লৈছে সেই পার্টিকুলেট ম্যাটারবোৰ পি এম 2.5 বোৰ নাকেৰে আমাৰ শৰীৰত আমাৰ হাওঁফাওঁত প্রবেশ কৰিছে আৰু এই পার্টিকুলেট ম্যাটারবোৰে আমাক সঁচাকৈয়ে রোগী কৰি পেলাব বেয়াকৈ রোগী কৰি পেলাব কৰ্কট ৰোগকে ধৰি অন্যান্য ভয়াবহ ৰোগসমূহে দেখা দিব দিল্লী বেলিকা ক'বলৈ ভয় লাগে দিল্লীৰ পৰিস্থিতি বৰ্ণনা কৰিবলৈ ভয় লাগে দিল্লীৰ পৰিস্থিতি এনে এক জটিলতাত প্ৰৱেশ কৰিছে দিল্লীত মই কৈছোঁৱেই বিশেষ কিছু স্থানত বায়ুমান সূচাংক 999 পাইছেগৈ য'ত 400ৰ ওপৰ হ'লেই বা 500ৰ ওপৰ হ'লে বিপদজনক বুলি কোৱা হয় বায়ুমান সূচাংক 999 পাইছেগৈ কিছুমান যন্ত্ৰত আৰু কিছুমান যন্ত্ৰত 999 ওপৰত আৰু মেজাৰ কৰিব নোৱাৰি হিচাপ কৰিব পৰা নাযায় গতিকে 999 সৰ্বোচ্চ মাপক আৰু মন কৰিব কিছুমান কিছু স্থানত য'ত এই যন্ত্ৰসমূহ সংস্থাপিত হৈছে কিছু স্থানৰ পৰা 999 পৰিসংখ্যাও আমাৰ হাতত আহি পৰিছে বিশ্বত 70 লাখ লোক প্ৰদূষণৰ কাৰণে 70 লাখ লোকৰ মৃত্যু হয় আৰু তাৰে 24 লাখ লোক ভাৰতীয় অৰ্থাৎ প্ৰদূষণৰ কাৰণে মৃত্যু হোৱা 3জন ব্যক্তিৰ 1জন ভাৰতীয় কিমান ভয়াৱহ হৈ পৰিছে আৰু দিল্লী মুম্বাই আৰু কলিকতা বিশ্বৰ অন্যতম 50খন প্ৰদূষিত চহৰৰ তালিকাত নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে দিল্লীত বহুকেইটা কাৰক আছে আৰু এটা গুৰুত্বপূৰ্ণ কথা হৈছে দিল্লীৰ লোকসকলে এই প্ৰদূষণৰ কাৰণে ইন এন এভাৰেজ 17 বছৰ তেওঁলোকৰ জীৱনৰ পৰা হ্ৰাস পাইছে দিল্লীৰ লোকসকলৰ এই প্ৰদূষণৰ কাৰণে অৰ্থাৎ 17 বছৰ অধিককাল যদিহে জীয়াই থাকিলে হয় এই প্ৰদূষণৰ কাৰণে তেওঁলোকৰ সামগ্ৰিকভাৱে 17 বছৰ হ্ৰাস পাইছে ই এক তথ্য বিভিন্ন প্ৰতিষ্ঠানে গৱেষণা প্ৰতিষ্ঠানে বিভিন্ন সময়ত এই তথ্য আগবঢ়াইছে আপোনালোকে ইণ্টাৰনেটত এই তথ্যবোৰ সবিস্তাৰে ইণ্টাৰনেটত চালে সবিস্তাৰে গম পাব দিল্লীৰ প্ৰদূষণৰ বহুকেইটা কাৰণ আছে ইণ্ডাষ্ট্ৰিয়েল ইণ্ডাষ্ট্ৰি দিল্লীত বহুত কল কাৰখানাৰ কাৰণে 13% প্ৰদূষণ হয় যিবোৰ পেলনীয়া বস্তু সামগ্ৰী সেইবোৰ জ্বলাই দিয়াৰ কাৰণে 27% প্ৰদূষণ হয় যান বাহনৰ কাৰণে 23% ধূলিৰ কাৰণে নিৰ্মীয়মান কাৰ্যত যি ধূলি নিৰ্গত হয় ধূলিৰ কাৰণে 11% ডিজেল জেনেৰেটৰৰ কাৰণে 14% ইত্যাদি ইত্যাদি সেইবোৰ হৈছে পলিউশ্যনৰ কাৰণ আজিৰ তাৰিখত দিল্লীত 1.2 কোটি যান বাহন আছে সেই যান বাহনসমূহো প্ৰদূষণৰ অন্যতম কাৰণ গতিকে আৰু সেইকাৰণে বিভিন্ন সময়ত বিভিন্নজনে পৰামৰ্শ আগবঢ়ায় পাব্লিক ট্ৰান্সপৰ্ট ব্যৱহাৰ কৰক দিল্লীৰ মেট্ৰ' ব্যৱহাৰ কৰক মেট্ৰ' বিদ্যুৎ চালিত বিদ্যুতৰ দ্বাৰা প্ৰত্যক্ষভাৱে প্ৰদূষণ নহয় গতিকে সকলোৱে পৰামৰ্শ দিয়ে দিল্লীত পাব্লিক ট্ৰান্সপৰ্ট ব্যৱহাৰ কৰাটোৱে শ্ৰেয় আৰু যিহেতু দিল্লীত বিশ্বমানৰ পাব্লিক ট্ৰান্সপৰ্ট আছে মেট্ৰ' আছে গতিকে মেট্ৰ'ত অনায়াসে এক স্থানৰ পৰা যিকোনো স্থানৰ পৰা যিকোনো স্থানলৈ যাত্ৰা কৰিব পাৰি যিটো গুৱাহাটীত সম্ভৱ নহয় গতিকে দিল্লীত মেট্ৰ' এটা অপশ্যন গতিকে সকলোৱে মেট্ৰ' ব্যৱহাৰ কৰা পোষকতা বিশেষজ্ঞসকলে কৰে দিল্লীত এটা অন্যতম কাৰণ প্ৰদূষণৰ হৈছে সেই কাৰণটোৰ উৎস দিল্লীত নহয় পাঞ্জাৱত বা হাৰিয়ানা আৰু পাঞ্জাৱৰ কৃষকসকলে এটা ছিজনত চাউলৰ খেতিও কৰে ধানৰ খেতিও কৰে ঘেঁহুৰ খেতিও কৰে আৰু যিহেতু সেউজ বিপ্লৱৰ সূচনা পাঞ্জাৱৰ পৰাই হৈছিলে
সেই কারণে পাঞ্জাবত সবাতক বেশি ঘেহু আর ধানের খেতে করা হয়। আর ঘেহু আর ধান হয়েছে ওয়াটার ইন্টেনসিভ ক্রপ। এই দুটা শস্যর খেতে করলে আমার যূস্তরের পানি সেই পানি যথেষ্ট পরিমাণে হ্রাস পায়, ওয়াটার ইন্টেনসিভ ক্রপ, যার পরিপ্রেক্ষিত গ্রীন রিভলিউশনে আমাক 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 খাদ্য শস্য পর্যাপ্ত দিলে কিন্তু আমার ভূমি বা আমার গ্রাউন্ড ওয়াটারের রিসোর্সেস সেই সম্পদ বিনষ্ট করে পেলালে, যার পরিপ্রেক্ষিত ভূস্তরের পানি সেই পানিক রক্ষা করবলে পাঞ্জাব আর হরিয়ানা সরকারে এখন আইন প্রণয়ন করলে। আইনখনের নাম হয়েছে প্রিজার্ভেশন অফ সাব সয়েল ওয়াটার এক্ট 2009। আর এই আইনখন প্রণয়ন করে এক বিশেষ সময় বান্ধি দিলে, যিক বিশেষ সময়ত কৃষক সকলে গেহুর খেতে করব পারিব বা ধানের খেতে করব পারিব, খেতে আরম্ভ করব পারিব। আর যেহেতু এটা সিজনত দুই তিনটা খেতে করে, প্রথমতে যদি গেহুর খেতে করলে তারপর চাউলের ধানের খেতে করে, আর এই আইনখন প্রণয়ন করার কারণে গেহুর খেতে চপুয়ার পিছত এক অতি কম সময় পায়, সেই কম সময়ের ভিতরতে চাউলের খেতে ধানের খেতে আরম্ভ করব লাগে, অতি কম সময় পায় কৃষক সকলে, কারণ এই আইনখন যদি উলঙ্ঘা করে 10,000 টাকালে জরিমানা ভরব লাগে। কম সময় পায় ততাতয়াক পুনের ধানের খেতে আরম্ভ করবল হয়, কিন্তু ঘেহুর ঘেহু খেতে চপুয়ার পিছত যিখিনি অবশিষ্ট খেতিপথার থাকে সেইখিনি আঁতরাই নোলাকে ধানের খেতে আরম্ভ করব নোৱাৰে। আঁতরাব কেনেকে? প্রথমতে রোলার ব্যবহার করে সেই ঘেহু চপুয়ার পিছর থাকা অবশিষ্টখিনি আঁতরায়, আর তারপর থাকি যাওয়া অবশিষ্টখিনি আঁতরাবলের হাতত একো উপায় না থাকে জ্বলাই দিয়ার বাদে। গতি জ্বলাই দিয়ে খেতিপথার অবশিষ্টখিনি জ্বলি যায়, খেতিপথার মুকলি হয় ধান খেতির কারণে, আর ততাতয়াকে ধান খেতে আরম্ভ করে। এই হয়েছে প্রক্রিয়া। অক্টোবর মাহরপ্রায় খেতিপথার জ্বলাবলে আরম্ভ করে। অক্টোবর মাহত যেহেতু কিছু বরষুণ দিয়ে, বরষুণের মাত্রা নভেম্বরতক অধিক, গতি বরষুণ দিয়ার ফলত এই অবশিষ্টখিনি জ্বলি যাওয়ার পিছত যদার্থকণা বায়ুমণ্ডল প্রবেশ করে, বরষুণত সেই পদার্থকণা পুনের মাতিল গুছি আয়। কিন্তু এই সময়সাত যেহেতু বরষুণ নিদিয়ে সেই পদার্থকণা জ্বলি অবশিষ্ট ঘেহুর খেতির অবশিষ্টখিনি জ্বলাই দিয়ার পিছত যূক্ষ্ম সূক্ষ্ম পদার্থকণা বায়ুমণ্ডল নির্গত হয়, সুমাই পড়ে বায়ুমণ্ডলত, বতাহর যতি সেই গতিয়ে সেই পদা সেই রাসায়নিক পদার্থসমূহ সেই ভয়ঙ্কর বিপজ্জনক কণাসমূহ দিল্লির বায়ুমণ্ডল লৈ আহে। আর দিল্লির সেই সময় যেহেতু বতাহর গতিবেগ দিল্লির উপর, দিল্লিত বতাহর গতিবেগ কম হয়, সেই রাসায়নিক পদার্থসমূহ জ্বলাই দিয়া শস্যর অবশিষ্টসমূহ দিল্লিত রখি যায় আর দিল্লিত ভয়ঙ্কর প্রদূষণের সৃষ্টি করে। কৃষকসকলক, পাঞ্জাব আর হরিয়ানার কৃষকসকলক যদিহে এই জ্বলা কামটো, অবশিষ্ট ঘেহু খেতির অবশিষ্টখিনি জ্বলা কামটো বন্ধ করব লাগে, বিকল্প ব্যবস্থার বিকল্প ব্যবস্থা দিব লাগিব, সরকারে দিব লাগিব বা সিভিল সোসাইটিয়ে দিব লাগিব, কারণ ধান খেতি হাজার হাজার বছর আগরপ্রায় করে আছে। আর সেউজ বিপ্লব আরম্ভ হওয়ার পিছত হাইব্রিড, হাইব্রিড ধানের খেতি করবলে আরম্ভ করলে, হাইব্রিড ঘেহুর খেতি করবলে আরম্ভ করলে, আগতে ক্রপ সাইকেলটো পৃথক আসে, ক্রপ সাইকেলের পরিবর্তন হল, কারণ বছরটোত তিনি চারিবার খেতি করবলে আরম্ভ করলে, মুনাফায় যথেষ্ট মুনাফা আদায় করলে, এম এস পি সরকারে এম এস পি ব্যবস্থা আরম্ভ করলে, আর যেহেতু এম এস পি সকল খাদ্য শস্য দিয়া নহয়, এম এস পি মূলত ঘেহু আর চাউল দিয়া হয়, গতি এম এস পি পাবর কারণে কৃষক সকলে মিনিমাম সাপোর্ট প্রাইস পাবর কারণে কৃষক সকলে ঘেহু খেতি বা ধান খেতিকে অগ্রাধিকার দিবলে আরম্ভ করলে। গতি হাতত গত্যান্তর নাই, যিক প্রক্রিয়া বহু বছর ধরে শ বছর ধরে করে আছে, সেই প্রক্রিয়াত সেউজ বিপ্লবে প্রভাব পেলাইছে, এম এস পিয়ে প্রভাব পেলাইছে, এই নতুন গ্রাউন্ড ওয়াটার রক্ষা করবলে যখন আইন আছে সেই আইনখনে প্রভাব পেলাইছে, কিন্তু ধান খেতি বা চাউল খেতি, ধান খেতি বা ঘেহু খেতি এড়ি অন্য খেতিত এতিয়ালৈকে মনোনিবেশ করা নাই। গতি এই সমস্যাটোৱেই দিল্লিত প্রদূষণের কারণ হয়ে পড়েছে, দিল্লীবাসীর কারণে যন্ত্রণার কারণ হয়ে পড়েছে, এনে এক পর্যায়ে পাইছেগো স্কুল বন্ধ করে দিবলগীয়া হয়েছে। আর দিল্লীবাসীর সঙ্গে দিল্লীবাসী কোনোবা যদি পরিচিত আছে আপনার, আপনাদের কথা পাতিলে গম পাব দিল্লীত বাইরে ওলাই গেলে চকু পুরে উশাহ লোব নারী ইত্যাদি ইত্যাদি। প্রতি বছরে একটা বছরিকা পরিঘটনার রূপান্তর হয়েছে দিল্লির প্রদূষণ, আর সমান্তরালক যমুনা নদীয়ে এক ভয়ঙ্কর রূপ লৈছে, ফেনে ফুটুকারে যমুনা নদী, ফেনে যমুনা নদীর যদূষণ, প্রদূষণের দৃশ্য দেখিলে এক ভয়লগা পরিস্থিতির সৃষ্টি হয়েছে। এটা ইয়ার প্রতিকার কি? বহুকটা প্রতিকার আছে, বহুকটা পদক্ষেপ সরকারে লোক, বহুকটা পদক্ষেপ দিল্লীবাসী লোক। একটা পদক্ষেপ হয়েছে পাবলিক ট্রেন্সপোর্ট ব্যবহার করক, আন একটা পদক্ষেপ হয়েছে পাঞ্জাব হরিয়ানার কৃষকসকলে ধান আর ঘেহু খেতির পরিবর্তে
অন্যান্য কেছ ক্ৰপসমূহৰ খেতি আৰম্ভ কৰক। উদাহৰণস্বৰূপে বহুকেইজন খেতিয়কে বিশেষকৈ হাৰিয়ানা আৰু পাঞ্জাৱত কাঠফুলাৰ খেতি কৰিছে, অন্য খাদ্য শস্যৰ খেতি কৰিছে, মুনাফা আদায় কৰিছে, কিন্তু তেওঁলোকক এনকাৰেজ কৰিব লাগিব তেওঁলোকে যাতে ঘেঁহু আৰু ধানৰ খেতি নকৰি অন্য খাদ্য শস্যৰ খেতি কৰক। ফুড ডাইভাৰ্চিটিও যদি হয় তেওঁলোকে অন্য শস্যৰ খেতি কৰে, ভাৰতবৰ্ষত ফুড ডাইভাৰ্চিটিও বৃদ্ধি পাব, কাৰণ অতি সম্প্ৰতি ভাৰতবৰ্ষৰ হাতত পৰ্যাপ্ত ঘেঁহু আৰু ধান আছে। গতিকে যদিহে একাংশ খেতিয়কে ধান আৰু ঘেঁহুৰ খেতি পৰিত্যাগ কৰি অন্য খাদ্য শস্যৰ খেতিটো ধৰে, তেওঁলোকেও মুনাফা লাভ কৰিব, পৰিৱেশো সংৰক্ষিত হৈ থাকিব, আমাৰ যি ভূস্তৰৰ পানী সেই পানী জলস্তৰ ভূস্তৰৰ পানী জলস্তৰো বৃদ্ধি পাব। গতিকে বহুকেইটা তাৰ ফলপ্ৰসূ পদক বহুকেইটা তাৰ লাভালাভ সাধাৰণ ৰাইজে উঠাব পাৰিব আৰু কৃষকসকলে উঠাব পাৰিব। এনেধৰণৰ বহুকেইটা পদক্ষেপ গ্ৰহণ কৰিব পৰা যায়। তাৰ সমান্তৰালকৈ যদি খেতিপথাৰবোৰ নজ্বলায়, অৱশিষ্টসমূহ যদি তাৰ পৰা অন্য ধৰণে বিজ্ঞানসন্মত পদ্ধতিৰে বিশেষ কিছুমান যন্ত্ৰ ব্যৱহাৰ কৰি সেইসমূহ তাৰ পৰা আঁতৰাই দিয়া যায় আৰু সেইসমূহ বিক্ৰী কৰাৰ ব্যৱস্থা কৰা যায়, কাৰণ সেই অৱশিষ্টসমূহ বিভিন্ন ফেক্টৰীত বা বিভিন্ন ইণ্ডাষ্ট্ৰীত ব্যৱহাৰ কৰিব পৰা হয়। ইথানল প্ৰস্তুত কৰা ইণ্ডাষ্ট্ৰীত ব্যৱহাৰ কৰিব পৰা যায়, কাগজ প্ৰস্তুত কৰা ইণ্ডাষ্ট্ৰীত ব্যৱহাৰ কৰিব পৰা যায়, পেকিঙৰ কাৰণে যিটো ডাট কাগজ প্ৰস্তুত কৰা হয় সেই ডাট কাগজ প্ৰস্তুত কৰা প্ৰতিষ্ঠানসমূহক সেই খেতিৰ অৱশিষ্টসমূহ বেচিব পৰা যায়। গতিকে এনেধৰণৰ বহুকেইটা বিজ্ঞানসন্মত উপায় আছে, ক'বলৈ সহজ কিন্তু সেই বিজ্ঞানসন্মত উপায়বোৰ ইমপ্লিমেণ্ট কৰিবলৈ কাৰ্যকৰী কৰাত কিছু বাধা আহি পৰে, কিন্তু আমি সেই বাধাবোৰ আঁতৰাব লাগিব আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে। যিবোৰ কথা আমি চায়েফিক নভেলত পঢ়িছিলোঁ, উপন্যাসত পঢ়িছিলোঁ, যিবোৰ কথা আমি ভৱিষ্যতে যদিও পঢ়িছিলোঁ ভৱিষ্যতে কেতিয়াও নঘটিব বুলি ভাবিছিলোঁ, আমাৰ সন্মুখ চকুৰ সন্মুখত কিন্তু সেইবোৰ ঘটনা ঘটি আছে। এনে একদিন আহিব চিলিণ্ডাৰত অক্সিজেন কিনিব লাগিব, বজাৰত সুলভ হৈ পৰিব চিলিণ্ডাৰৰ অক্সিজেন, সেইসমূহ অক্সিজেন আমি পিঠিত কঢ়িয়াই উশাহ লোৱাৰ এক শুদ্ধ বায়ু, পৰিষ্কাৰ বায়ু উশাহ লোৱাৰ ব্যৱস্থা কৰাৰ দিন কিন্তু সোনকালে আহিব যদিহে আমি সময়ত পদক্ষেপ গ্ৰহণ নকৰোঁ। দিল্লীৰ যি বিষাক্ত বায়ু, সেই বিষাক্ত বায়ু যদি আমি পৰিষ্কাৰ নকৰোঁ, আমি আমাৰ অনাগত প্ৰজন্মৰ কাৰণে কিন্তু এক ভয়াৱহ ভৱিষ্যত দি যাম আৰু তেওঁলোকে কিন্তু আমাকেই দুখিব আমি যদি সময়মতে পদক্ষেপ গ্ৰহণ নকৰোঁ। আৰু গুৱাহাটীৰ বেলিকাও দীপাৱলী উদযাপন কৰাৰ বহু উপায় আছে। পোহৰৰ উৎসৱ দীপাৱলী, পোহৰাই তোলা আমাৰ আকাশ বতাহ পোহৰাই তোলা, আমাৰ চৌহদ পোহৰাই তোলাৰ বহু উপায় আছে। যদিহে আমি আতচবাজি পৰিহাৰ কৰিলে আমাৰ ভৱিষ্যত প্ৰজন্ম সুৰক্ষিত হয়, এই আতচবাজি পৰিহাৰ কৰাত আমি মনোনিৱেশ কৰিব লাগে আমাৰ ভৱিষ্যত প্ৰজন্মৰ স্বাৰ্থত বা আমাৰ নিজৰ কাৰণে, কাৰণ এই যি পাৰ্টিকুলেট মেটাৰ 2.5 আমাক ৰোগী কৰি পেলাব আৰু বেয়াকৈ ৰোগী কৰি পেলাব, যি ৰোগৰ কিন্তু বহু সময়ত চিকিৎসাও নাথাকিব, মৃত্যুৰ কাৰণ হৈ পৰিব। প্ৰিয় দৰ্শক, দিল্লীৰ প্ৰদূষণে শিৰোনাম দখল কৰিছে আৰু অতি সম্প্ৰতি দেখা পোৱা গৈছে ৰাজনৈতিক দলসমূহেও আনটো দলক যি ব্লেম কৰাৰ যি এক তেওঁলোকে পন্থা গ্ৰহণ কৰে সেই পন্থা তেওঁলোকে গ্ৰহণ কৰিবলৈ লৈছে। এই সময় কিন্তু কাৰোবাক ব্লেম কৰাৰ সময় নহয়, এই সময় হৈছে আমি সকলোৱে একত্ৰিত হৈ প্ৰদূষণ নিয়ন্ত্ৰণ কৰাৰ, আৰু যদিহে নকৰোঁ যোৱা 15 বছৰ ধৰি প্ৰতি বছৰে দিল্লীত একেই অৱস্থা। ঠাণ্ডাৰ সময়ছোৱাত দিল্লীবাসী সন্মুখীন হয় এনেধৰণৰ ইমাৰ্জেঞ্চিৰ, জৰুৰীকালীন অৱস্থাৰ, সকলো বন্ধ হৈ যায়, স্কুল বন্ধ হৈ যায়, বাহিৰলৈ ওলাব নোৱাৰাক পৰিৱেশৰ সূত্ৰপাত হয়। পুনৰ কৈছোঁ, যদিহে এতিয়াই ব্যৱস্থা, ইটছ নাও অৰ নেভাৰ, যদিহে এতিয়াই ব্যৱস্থা গ্ৰহণ কৰা নহয় আমি এক কিন্তু জটিল ভয়ানক ভৱিষ্যতৰ দিশে গৈ আছোঁ। দিল্লীৰ বেলিকাটো পইণ্ট অফ নো ৰিটাৰ্ণ হৈছে, আমি ঘূৰি আহিব নোৱাৰোঁ, মিনিমাইজহে কৰিব পাৰিম, হ্ৰাস কৰিব পাৰিম প্ৰদূষণ। গুৱাহাটীৰ বেলিকা এতিয়াও সময় আছে, যদিহে উচিত পদক্ষেপ গ্ৰহণ কৰোঁ গুৱাহাটী ৰক্ষা পৰিব, নতুবা গুৱাহাটীও দিল্লীৰ সদৃশ হ'বলৈ গৈ আছে। প্ৰিয় দৰ্শক, এই বিশ্লেষণ কেনে পালে জনাব, আপোনালোকৰ মতামত জনাব, আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব ইউটিউবৰ হেণ্ডেল আৰু ফেচবুক পেজৰ যোগেদি। চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।